নমস্কাৰ, আশা কৰো সকলো ভালে আছে। বৰ্তমান মই আছো নগাঁও বৰঘাটৰ বাইপাছৰ কাষতে আছো আৰু মোৰ সন্মুখত আছে মা মটৰ্ছ। দেখিছে আপোনালোকে মা মটৰ্ছ, মা মটৰ্ছত ছেকেণ্ড হেণ্ড গাড়ী পোৱা যায় আৰু মা মটৰ্ছত আপোনালোকে ৰিফাইনেন্স, কেছ আৰু এক্সচেঞ্জ সকলো ফেচিলিটি পাব। আৰু মোৰ সন্মুখত আছে মা মটৰ্ছৰ দাদা আছে, মাছুদা। নমস্কাৰ। নমস্কাৰ। তো দাদা, আপোনালোকৰ ইয়াতে গাড়ী কিমান আছে ষ্টক এতিয়া? আমাৰ ষ্টক আছে আজি ডেটত 35টা আছে। 35খন গাড়ী আছে ইয়াত। ইয়াত এনেকুৱা নহয় যে আপোনালোকে অকল ডিজেল ভেৰিয়েণ্টৰ গাড়ী পাব, আপোনালোকে পেট্ৰলৰ পাব, ডিজেলৰ পাব। আৰু ইয়াত আপোনালোকে মাহিন্দা থাৰৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ গাড়ী আছে। মই ভিতৰলৈকে গাড়ী দেখাম। ভেনু এখন আছে দাদা, এইখন ভেনু কিমান চনৰ, প্ৰাইচ কিমান লগাইছে? এইখন আপোনাৰ 2020 চনৰ হয়। হয়, ইয়াৰে আমি আস্কিং লগাইছোঁ 8,50,000। ডাউন পে'মেণ্ট কিমানমান দিব লাগিব? ডাউন পে'মেণ্ট এখন 250-3 লাখ হৈ যাব। হয়, মাহিন্দা থাৰ ডিজেল নে পেট্ৰল? মাহিন্দ্ৰা থাৰ ডিজেলৰ হয়। ডিজেলৰ হয়। এখন আপোনাৰ প্ৰাইচ কিমান বিচাৰিছে আপুনি? এইখনৰ আমি আস্কিং ৰাখিছোঁ 14 লাখ। 14 লাখ হয়। ডাউন পে'মেণ্ট কিমানমান দিব লাগিব? ডাউন পে'মেণ্ট এখন 5-6 লাখমান দিলে ওলাই যাব। 5-6 লাখ টকা যদি দিয়ে তেতিয়া ডাউন পে'মেণ্টত ওলাই যাব। ওলাই যাব। নেক্সট এখন আছে আপোনাৰ ব্ৰেজা। ব্ৰেজা এখন আপোনাৰ কম্পেক্ট এছইভিও। যদি আপোনালোকে কম্পেক্ট এছইভিও গাড়ী এখন ল'ম বুলি ভাবিছে, ব্ৰেজা ল'ব পাৰে। এখন আপোনাৰ কিমান চলিছে? এখন চলাটো আপোনাৰ মোটামুটি 48মান চলিছে। অঁ, ভাল। 48 চলিছে। এখন ডিজেল না পেট্রোল? এখন পেট্রোলর। পেট্রোলর ZXI প্লাস। প্রাইস কিমান বিচাৰিছে এখন? এখন আমি আস্কিং লগাইছো 9 লাখ। 9 লাখ হয় দাদা। এখন ডাউন পেমেন্ট কিমানমান দিব লাগিব? এখনত আপোনার 3 লাখমান, 3 লাখমান ডাউন পেমেন্ট দিব লাগিব। 3 লাখ দিব লাগিব? হয়। 3 লাখৰ তলত দিলে নহব নেকি? 3 লাখৰ তলত যদি তেওঁৰ ফাইলটো ভাল হয়, তেওঁৰ যদি প্ৰফাইলটো ভাল থাকে, হয়, সিভিল ভাল থাকে, হয়, তেতিয়াহলে 250 মানতো গাড়ী ওলাই যাব। নেক্সট এখন আছে আপোনাৰ মার্সিডিজ। মার্সিডিজ হয়। মার্সিডিজ এখন প্রাইস কিমান বিচাৰিছে? এখন আমি আস্কিং লগাইছো 20 লাখ টকা। 20 লাখ টকা হয়। কিমান চনৰ গাড়ী এখন? 2016ৰ হয়। 16ৰ এখন ফাইনেন্স হ'ব? ফাইনেন্স হ'ব। ফাইনেন্স হ'ব। তো নেক্সট এখন আছে মাহিন্দা মারাজো। মাহিন্দা মারাজো এখনৰ প্রাইস কিমান বিচাৰিছে? এখনৰ আমি প্রাইস ৰাখিছো 6,50,000 টকা। 2020ৰ হয়। 2020ৰ হয়। সো এখন 7-ছিটাৰ গাড়ী। 7-ছিটাৰ হয়। এখনৰ আপোনাৰ ডাউন পে'মেণ্ট কিমানমান দিব লাগিব? এখনত ডাউন পে'মেণ্ট 2 লাখ টকা দিলে হ'ল। 2 লাখ টকা ন? হয়। তো নেক্সট এখন কি গাড়ী? চুইফ্ট নেকি? চুইফ্ট হয়। এখনৰ প্ৰাইচ কিমান বিচাৰিছে? এখন আপোনাৰ 2008ৰ লাষ্টৰ হয়। হয়। এখনৰ আমি প্ৰাইচ ৰাখিছোঁ অনলি 150। 1.5 লাখ টকাত চুইফ্ট। ডিজেল নে পেট্ৰল? ডিজেলৰ হয়। ডিজেলৰ। নেক্সট i20। i20 আস্থা টপ মডেল হয়, ডিজেল ভেৰিয়েণ্টৰ হয়। এখনৰ আমি প্ৰাইচ ৰাখিছোঁ 2,20,000 টকা অনলি। নেক্সট এখন আছে i20। i20 পেট্ৰল ভাৰ্চন হয়। এইটো 2012ৰ হয়। প্ৰাইচ কিমান? এখনৰ আমি প্ৰাইচ ৰাখিছোঁ 320 অনলি। পেট্ৰল ভেৰিয়েণ্টৰ হয়। এখন আপোনাৰ 2012ৰ হয়। 2012 চনৰ। এলেণ্ট্ৰা ব্লেক কালাৰ, 12 টন। 12 টন এখনৰ প্ৰাইচ কিমান বিচাৰিছে? এখনৰ প্ৰাইচ ৰাখিছোঁ আমি 650। 650 হয়। ৰিফাইনেন্স হ'ব? ৰিফাইনেন্স হ'ব। কিমান চনৰ গাড়ী এখন? 2016ৰ। 16ৰ নেক্সট এখন আছে আৰ্টিগা। এখন আৰ্টিগা কিমান চনৰ আৰু প্ৰাইচ কিমান বিচাৰিছে আৰু মাইলেজ কিমান চলিছে এখন? এখন 2018ৰ হয়। হয়। ZXI প্লাছ হয়। ইয়াৰ আমি আস্কিং ৰাখিছোঁ 750। 750 হয়। ডাউন পে'মেণ্ট? ডাউন পে'মেণ্ট এখন 2,250 হ'লে গাড়ী ওলাই যাব। অ'কে। নেক্সট এখন আছে ৰেনল্ট ট্ৰাইভাৰ। ৰেনল্ট ট্ৰাইভাৰ এখনো টপ মডেল হয়। হয়। এল' হুইল, পুছ বুটাম, টাচ স্ক্ৰীণ, মিউজিক ছিষ্টেম, এচি হিটাৰ সব ৰানিং আছে। গাড়ী চলিছে অনলি 10,500। 10,500 কিলোমিটাৰ চলিছে? 10,500 চলিছে। ইয়াৰ আমি আস্কিং ৰাখিছোঁ 6 লাখ টকা। এখনৰ ডাউন পে'মেণ্ট কিমানমান দিব লাগিব? এখন ডাউন পে'মেণ্টো আপোনাৰ 2 লাখ টকা দিলে গাড়ী ওলাব। 2 লাখ টকা হয়। তো নেক্সট এখন আছে চেলেৰিঅ'। এখন আপোনাৰ ডিজেল নে পেট্ৰল? পেট্ৰলৰ ভাৰ্চন। পেট্ৰল ভাৰ্চন হয়। পেট্ৰলৰ এখনৰ প্ৰাইচ কিমান বিচাৰিছে? এখনৰ প্ৰাইচ ৰাখিছোঁ আমি 350 অনলি। অ'কে। VXI নে ZXI নে কি? VXI হয়। VXI এখনৰ ডাউন পে'মেণ্ট কিমান দিব লাগিব? এখন আপোনাৰ 1,80,000 দিলেও গাড়ী ওলাব। নেক্সট এখন আছে আপোনাৰ ৰেড কালাৰত ক্ৰেটা। ক্ৰেটা হয়। এখনৰ প্ৰাইচ কিমান বিচাৰিছে? ক্ৰেটা আমি আস্কিং ৰাখিছোঁ 7 লাখ। টপ মডেল হয়। হয়। কিমান চলিছে এখন? এখন চলিছে আপোনাৰ 47,000 চলিছে। 47,000 চলিছে। এখনটো ৰিফাইনেন্স হ'ব? ৰিফাইনেন্স হ'ব। কিমান দিব লাগিব ডাউন পে'মেণ্ট? এখনতো আপোনাৰ 2 লাখমান টকা দিলে ডাউন পে'মেণ্ট গাড়ী ওলাই যাব। ওলাই যাব ন? হয়। তো নেক্সট এখন আছে ভিতৰত ডাষ্টা এখন আছে। এখন কিমান চনৰ ডাষ্টা? এখন 2018ৰ টপ মডেল হয়। হয়। এলয় আছে। অ'কে। টাচ স্ক্ৰীণ আপোনাৰ গোটেইখিনি ফেচাৰ্চ আছে। হয়। এখনৰ আমি এখনৰ প্ৰাইচ ৰাখিছোঁ আপোনাৰ 650। অ'কে। ৰিফাইনেন্স হ'ব? ৰিফাইনেন্স হ'ব। ডাউন পে'মেণ্ট এখন 250 দিব লাগিব। 2.5 লাখ টকা। হয়। নেক্সট ভলছৱাগন পল' হয়। এখনৰ প্ৰাইচ কিমান? এখনৰ প্ৰাইচ ৰাখিছোঁ আমি 380। অ'কে। আৰু ডিজেল নে পেট্ৰল?
এটো আপোনাৰ ডিজেল ভার্সন হয় ওকে এখনৰ মোটামুটি 1 লাখ দিলে ওলাই যাব গাড়ি ডাউন পেমেন্ট ডাউন পেমেন্ট হয় নেক্সট এখন আছে ভানা এসএক্স হয় এখনৰ প্রাইস কিমান বিচাৰিছে এখন আমি প্রাইস ৰাখিছো 720 720,000 টকা ৰাখিছো ওকে তো ইয়াতে আপোনাৰ মোটামুটি 2 লাখ মান টকা ডাউন পেমেন্ট দিলে ওলাই যাব টপ মডেল হয় টপ মডেল ন এখন স্কর্পিও এখন স্কর্পিও কিমান সনৰ এখন 12 ৰ হয় হয় এখন আমি দাম ৰাখিছো অনলি 4 লাখ টকা 4 লাখ টকা হয় নেক্সট এখন কি টাটা এখন টাটা হেক্সা হয় ওকে 2018 ৰ হয় হয় এখন আমি টপ মডেল হয় এখন আমি প্রাইস ৰাখিছো 850 অনলি 850 হয় নেক্সট এখন আছে XUV500 XUV500 এখন আপোনাৰ 2016 ৰ হয় হয় এখন আমি প্রাইস ৰাখিছো 680 680 নেক্সট আকৌ এখন আছে স্কর্পিও স্কর্পিও এখন আপোনাৰ 2010 ৰ হয় পাঁচটা এলো আছে এখন আমি প্রাইস ৰাখিছো 4 লাখ হয় নেক্সট এখন আছে ইনোভা কিমান চনৰ ইনোভা এখন এখন 2012 ৰ হয় এখন আমি প্রাইস ৰাখিছো 550 অনলি 550 হয় তো নেক্সট এখন আছে ইকো স্পোর্ট ইকো স্পোর্ট এখন আপোনাৰ 2015 ৰ হয় ওকে এখন আমি প্রাইস ৰাখিছো অনলি 4 লাখ 4 লাখ হয় নেক্সট i20 i20 এখন 2015 ৰ লাষ্টৰ হয় মেগনা নে ইৰা নে কি এখন স্পোর্টস হয় ওকে এখন আমি প্রাইস ৰাখিছো 450 অনলি 450 হয় নেক্সট এখন i20 এখন i20 2011 ৰ হয় এখন আমি প্রাইস ৰাখিছো অনলি 180 11 ৰ হয় 11 চনৰ 11 চনৰ নেক্সট সেন্ট্ৰো তাৰপিছত এটো আহিছে এটা আপোনাৰ সেন্ট্ৰো হয় 2013 ৰ হয় হয় এখন আমি প্রাইস ৰাখিছো অনলি 150 1.5 লাখ টকা টপ মডেল হয় আপোনাৰ গোটেইটো মডিফাই কৰা আছে হয় দুটা সব এলো হুইল টাচ স্ক্রিন মিউজিক সিস্টেম পাৱাৰ উইণ্ড' গোটেইখিনি ফেচিলিটি আছে ওকে মানে অল ফেচিলিটিজ আছে অল ফেচিলিটি আছে হয় 1.5 লাখ টকাত 1.5 লাখ টকা যদি আপোনালোকৰ পচন্দ হৈছে তেতিয়াহ'লে আপোনালোক আহক মামতছত ভিজিট কৰক গাড়ী টেষ্ট ড্ৰাইভ কৰক বুকিং কৰক তাৰপিছত আপোনালোকে যদি ফাইনেন্সত লয় ফাইনেন্সত যদি কেছত লয় কেছত যদি এক্সেঞ্জ কৰে এক্সেঞ্জত কোনো অসুবিধা নাই এনি টাইম আহক আৰু একদম ফ'ৰ লাইনৰ কাষতে খুব ধুনীয়া পাৰ্কিঙৰ সুবিধা আছে আৰু যদি আপোনালোক ৰাতি আহে অসুবিধা নাই কাষতে লজ আছে পাই যাব ধুনীয়া জেগা গতিকে আপোনালোক অসমৰ বাহিৰৰ পৰা যদি ভিডিঅ'টো চাই আছে তেতিয়াহ'লে আহিলেও কোনো অসুবিধা নাই ৰাতি পালেও কোনো কথা নাই তেওঁলোকৰ লজ আছে লজত আপোনালোকে থাকিব পাৰিব এইটো আছিলে মা মটৰ্ছৰ ভিডিঅ' যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব তো আজিলৈ আহোঁ জয় আই অসম ধন্যবাদ